নমস্কাৰ দৰ্শক সকল, আজি মই পানীয়াল ফলৰ বিষয়ে আলোচনা কৰিম। পানীয়াল ফলটো ঔষধীয় গুণযুক্ত ফল। পানীয়াল ফল বহুত কম হয়, ইয়াক ছট পূজাতো লাগে, ইয়াৰ আচাৰো বনোৱা হয়, ইয়াৰ ৰস উলিয়াই জুইচ হিচাপে কিছুমানে খায়, ইয়াৰ গুটিবোৰ উলিয়াই কেঁচা হালধিৰ লগত বাটি মলম হিচাপে ব্যৱহাৰ কৰা হয়। এইবিধ ফল এবছৰৰ পিছতে ওলায় বজাৰত। মানুহৰ ঘৰত এই ফলৰ গছ দেখা পোৱা নাযায়। আমি সৰুতে গৰখীয়াক পাহাৰৰ পৰা এই ফল আনিবলৈ কৈছিলোঁ, আমাক আনি দিয়ে। বৰ ভাল লাগে ফলবিধ। ফলবিধ সৰু হয়, ইয়াক হাতত দুই হাতেৰে দি মোহাৰাই ইমোহাৰাই খাব লাগে। সৰুতে আমি কৈছিলোঁ আম পাকে জাম পাকে হাততে পানীয়াল পাকে। মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে মোক ছাবস্ক্রাইব কৰিব। থেংক ইউ।